দুই অসম সন্তানক লৈ গৌরবান্বিত অসম। পায়েল যাব নাসালৈ, মাধুর্য যাব মানচেষ্টাৰ ইউনাইটেডলৈ। অসম তথা উত্তৰ পূবে গৌৰৱ অনুভৱ কৰিব পৰাকৈ নগাঁৱে কৰি আছে দুটাকৈ ভাল খবৰ। নগাঁৱৰ পায়েল নন্দী আৰু নগাঁৱৰ মাধুর্য বৰা যাব দুটা বিশেষ অনুষ্ঠানলৈ, আৰু যিটো দুটা বিশেষ অনুষ্ঠান সঁচাকৈয়ে অসম তথা উত্তৰ পূবৰ বাবে ভাল খবৰ। হয়, এই দুই অসম সন্তানক লৈ এতিয়া উৎফুল্লিত সকলো। চলিত মাহতে এই দুই অসম সন্তান যাব তেওঁলোকৰ স্বপ্নৰ স্থানলৈ। অসমত ফুটবলৰ পৰিৱেশ নাথাকিলেও এইগৰাকী মাধুর্য বৰাই নিজৰ চেষ্টা আৰু সাধনাৰে যোৱাৰ সুযোগ লাভ কৰিছে মানচেষ্টাৰ ইউনাইটেড ফুটবল ক্লাবলৈ। ৱেন ৰুনি, ডেভিড বেকহামৰ দৰে তাৰকা ফুটবলাৰক জন্ম দিয়া মেন ইউৰ সংস্পৰ্শ লাভ কৰিব অসমৰ মাধুর্যই। বুধবাৰে নগাঁৱৰ বিধায়ক ৰূপক শৰ্মাৰ সহযোগিতাত মুখ্যমন্ত্ৰীক সাক্ষাৎ প্ৰতিভাধৰ মাধুর্যৰ। মোৰ নামটো মাধুর্য মাধৱ বৰা। মই ক্লাছ ছেভেনৰ পৰা ফুটবল খেলি আছোঁ মেনচেষ্টাৰ ইউনাইটেড চোকাৰ স্কুল লণ্ডন। মই এপ্ৰিলৰ 1 তাৰিখে যাম। পঢ়া শুনা মই বৰ্তমান বেংগালুৰুতে কৰি আছোঁ ক্লাছ 10। বহুতখিনি সহায় কৰিছে তেওঁ দেখুৱাই দিছে পথ কেনেকৈ আগবাঢ়ি যাব লাগে, আৰু আজি চিফ মিনিষ্টাৰৰ ওচৰত লৈ আহিছিল তেওঁ। একেদৰে নগাঁৱৰ এইগৰাকী পায়েল নন্দী যাব নাছালৈ। নাছাৰ ৰোভাৰ চেলেঞ্জ ৱৰ্কশ্বপলৈ আমন্ত্ৰিত হৈছে অসম কন্যা পায়েল। পায়েলৰ হৈ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিলে মাতৃয়ে। মোৰ ছোৱালী পায়েল নন্দী এই হিউমেন ৰোভাৰ চেলেঞ্জৰ কাৰণে ছিলেক্টেড হৈছে নাছাৰ পৰা। তাত মানে গৈ আছে, এই মাৰ্চতে যাব ইহঁতে। আৰু আমাৰ শৰ্মা ছাৰে আজি হেল্প কৰাৰ কাৰণে আমি চিএম ছাৰলৈ আহিছোঁ। চিএম ছাৰেও আমাক মানে হেল্প কৰিম বুলি কৈছে, এইটো কাৰণে শৰ্মা ছাৰকো ধন্যবাদ আৰু চিএম ছাৰলৈ বহুত বহুত ধন্যবাদ। নাছা হিউমেন ৰোভাৰ চেলেঞ্জ সেইটো মানে কম্পিটিশ্যনৰ কাৰণে ছিলেক্টেড হৈছে আৰু। অসম তথা উত্তৰ পূবৰ পৰা মানচেষ্টাৰ ইউনাইটেড FC আৰু নাছালৈ যোৱা মাধুর্য আৰু পায়েলেই প্ৰথম। মাধুর্য আৰু পায়েলৰ এই সফলতাক লৈ বাৰুকৈয়ে উৎফুল্লিত নগাঁৱৰ বিধায়ক ৰূপক শৰ্মা। আৰু খুবেই গৌৰৱৰ কথা, অসমত মানে নৰ্থ ইষ্টতে প্ৰথমজন তেওঁ যুৱক হয়। আৰু ইতিমধ্যে তেওঁ ইয়াৰ পিছত আকৌ তেওঁ জাৰ্মানী যাব, গতিকে তেওঁ এতিয়া তেওঁ যি তেওঁ 3 মাহৰ কাৰণে গৈ আছে তাত সকলো খৰচা মানচেষ্টাৰে কৰিব। আৰু য'ত তাৰমানে ৰুনি ৰণালুৰ ষ্টাইল প্লেয়াৰ ওলাইছিলে, গতিকে এইটো আমাৰ কাৰণে খুবেই গৌৰৱৰ কথা। এই দুই প্ৰতিভাধৰক নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰাও অলেখ অভিনন্দন। কেমেৰা পাৰ্চন হিতেশৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট।